পদক্ষেপ লৈছে, কি কৰিব? নমস্কাৰ, মৰিগাঁও মহাবিদ্যালয়ত আমাৰ 2020 চনৰ পৰাই NCC গোটৰ উদ্যোগত ব্লাড ডনেশ্যন কেম্পটো পাতি হোৱা হৈছে। 2020 চনৰ পৰা 22 চনলৈকে এয়া তৃতীয় সংখ্যক ব্লাড ডনেশ্যন কেম্প। আৰু মৰিগাঁৱৰ যি চিভিল হস্পিটেলৰ পৰা ৰক্ত সংগ্ৰহকাৰী দলটো আহি আমাক প্ৰত্যেক বছৰে সহযোগ কৰে, এই বছৰেও তেওঁলোকে আহি আমাৰ কেডেটছসকলৰ পৰা, মৰিগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা, যিসকলে টেষ্ট দিবলৈ বিচাৰিছে তেওঁলোকৰ পৰা টেষ্ট লৈ যাব। ইতিমধ্যে আমাৰ অনুষ্ঠান চলি আছে, এইটো আমাৰ অফিচ আৰু আগত আছে আমাৰ এই আগৰটো কলেজৰ বয়েজ কমন ৰুমতে আমি এই অনুষ্ঠানটো পালন কৰিছোঁ। কিমানজন ছাত্ৰ ছাত্ৰী? আমাৰ প্ৰায় এতিয়ালৈকে 20 জনৰ অধিক আমাৰ NCC কেডেটছ আৰু মৰিগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ৰক্ত দিছে, আৰু হয়তো বেছি হ'ব পাৰে। আমি প্ৰায় 4মান বজালৈকে থাকিম, 4মান বজাৰ ভিতৰত চাগে 30 জনৰো অধিক হৈ যাব পাৰে। আৰু এই টেষ্টসমূহ, ৰক্তসমূহ আপোনালোকে ক'ত দিব বা কেন্দ্ৰ? ৰক্তসমূহ আমাৰ ইয়াৰ পৰা কালেক্ট কৰি লৈ যাব মৰিগাঁৱৰ চিভিল হস্পিটেলৰ ফালৰ পৰা, তেওঁলোকৰ টীম আহিছে। তেওঁলোকৰ নিজৰ বিজ্ঞানসন্মত উপায়েৰে সুন্দৰকৈ টেষ্টখিনি লৈ যাব, আৰু টেষ্টবিলাক নি তেওঁলোকে ৰোগীয়া ব্যক্তিক অৰ্পণ কৰিব। যিহেতু ব্লাড যেতিয়া প্ৰয়োজন হয় মানুহে, কিছুমান মানুহে হয়তো নাপায় তো এনেধৰণৰ ব্লাডসমূহ সংৰক্ষণ কৰিলে হয়তো পাব, এই ক্ষেত্ৰত আপুনি কি আহ্বান জনাব প্ৰশাসনক? হয় হয়, আমাৰ আজিকালি আচলতে অসমৰ প্ৰত্যেকখন জিলাতে টেষ্ট প্ৰদান কৰা এনেকুৱা সংস্থা আছে, কিছুমান গোট আছে, গতিকে এই গোটবিলাকে খুব কিন্তু এটা ভাল কাম কৰি আছে। আৰু আমাৰ মৰিগাঁৱৰ অঞ্চলতো 2টা গোট তেনেকুৱা আছে, তাৰে মাজৰে এটা হৈছে আমাৰ মৰিগাঁও মহাবিদ্যালয়ৰ NCC ইউনিট, আৰু NCC ইউনিটে বহু আগৰে পৰা ৰোগীক কিন্তু টেষ্ট দি আহিছে, গতিকে এইটো এটা খুব ভাল লগা কথা। গতিকে মই NCC ইউনিটৰ মাজলৈ 2021 চনত আহিছোঁ, CTO হিচাপে দায়িত্ব লৈছোঁ মই 2021 চনত, আৰু মই জনামতে আমাৰ ইউনিটে ইয়াৰ আগৰে পৰাই টেষ্ট দি আহিছে, প্ৰত্যেক বছৰে দি আহিছে। যদি কোনোবা ৰোগী প্ৰয়োজনৰ ইমাৰ্জেঞ্চি হয় তেন্তে আপোনালোকৰ ফালৰ পৰা আশা কৰোঁ? আমাৰ ফালৰ পৰা দিয়া হয়, আমাক যদি কণ্টেক্ট কৰে, আমাৰ যদি কেডেটছ সুস্থ অৱস্থাত থাকে, এতিয়াতো আমাৰ বহুত কেডেটছে দিছে কিন্তু 3 মাহলৈকে দিব নোৱাৰিব, কিন্তু তাৰ মাজতে যদি কোনোবা ওলাই যায় বা 3 মাহ পাৰ হোৱাৰ পাছত যদি কোনোবাই কণ্টেক্ট কৰে, তেতিয়াহ'লে কিন্তু কেডেটছৰ ফালৰ পৰা টেষ্ট দিয়া হয়।